justice, no rest. No rest, no rest. No justice, no rest. No rest, no rest. Amak duniya, duniya, duniya. Amak ni lagi boy, lagi boy, lagi boy. Kita kari pasi job, pasi job, pasi job. Kita kari pasi job, pasi job, pasi job. Orang kari pasi job, pasi job, pasi job. Orang kari pasi job, pasi job, pasi job. We want justice. Justice, justice. We want justice. Justice, justice. দুধনৈ দলবদ্ধ ধর্ষণ আৰু হত্যাকাণ্ড হিৰণময় খাখলাৰী, ইয়াৰ প্ৰতিবাদত আমি দুদিন ধৰি কোকৰাঝাৰ এই বডোফা চিলড্ৰেন পাৰ্কত আমি ধৰ্ণাত বহিছোঁ। আজি তৃতীয় দিন আৰু ইয়াৰ আগতো তিনিলানি আলোচনা আমাৰ হৈ গ'ল, আন্দোলন তিনিলানি আন্দোলন হৈ গ'ল। তো আজি আমি পুনৰ আকৌ আন্দোলনত বহিছোঁ আৰু আমাৰ আন্দোলন চলি আছে। যোৱাকালি আন্দোলনৰ পিছত চৰকাৰৰ ওচৰত আমাৰ যিখিনি দাবী আছিল, সেই দাবীক লৈ পেলাই আজি ৰাতিপুৱা আগত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আৰু নিৰ্দেশত পীযুষ হাজৰিকা ডাঙৰীয়া মন্ত্ৰী আৰু মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়া আৰু BTR প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াৰ পদক্ষেপত আমাৰ লগত যোগাযোগ চলি আছে, আলোচনা চলি আছে। আৰু তেওঁলোকে এটা বাৰ্তা প্ৰেৰণ কৰিছে যে আজি প্ৰায় 2:30 বজামানত দুধনৈত যাই পেলাই মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়া তাত উপস্থিত হ'ব, এই কথাটো আমাক জনাইছে। আৰু আমাৰ যিখিনি দাবী আছিল যে ফাষ্ট ট্ৰেক কৰ্টত এই যে ন্যায় বিচাৰ, এইটো লৈ পেলাই ফাঁচি, মৃত্যুদণ্ড, এই পাশৱিক অমানৱীয় যি এটা হত্যাকাণ্ড আৰু দলবদ্ধ ধৰ্ষণ, এই পাশৱিকসকলক শাস্তি বিহা হ'ব, ইয়াৰ প্ৰক্ৰিয়া চৰকাৰে পদক্ষেপ ল'ম বুলি তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি দিব লাগে। আৰু লগতে যি ভিক্টিম পৰিয়াল হিৰণময় খাখলাৰীক সাহায্য, কম্পেনচেশ্যন দিব লাগে। আৰু আমাৰ এই যে আন্দোলন, যে আমাক গুৰুত্ব দিয়া নাই নেকি, ক'তবা আমাক বৈষম্য কৰা হ'ল নেকি, আমাৰ যি ক্ষোভ, এই ক্ষোভৰ কথা তেওঁলোকে অৱগত হৈছে বুলি আমাক মানে জনাইছে। কিন্তু আমাৰ আন্দোলন চলি থাকিব আৰু আমি বাট চাম যে মন্ত্ৰী ডাঙৰীয়া যাই পেলাই দুধনৈত উপস্থিত হৈ সেই গোটেই কথাখিনি যাতে সি সংবাদ মাধ্যমৰ লগত আৰু হিৰণময় খাখলাৰী ঘৰত উপস্থিত হৈ আমাৰ যি তিনিটা দাবী, সেই দাবীৰ ওপৰত চৰকাৰে যাতে পদক্ষেপ গ্ৰহণ কৰে, তাকে আমি বাট চাম। আৰু বৰ্তমান আৰম্ভ হৈছে আমাৰ আন্দোলন আৰু আন্দোলন চলি থাকিব। আৰু মন্ত্ৰী ডাঙৰীয়াই যি আমাক জনাইছে, সেই যি কথাটো লৈ পেলাই আমি বাট চাম। আৰু ইয়াৰ পিছত পিছৰ পৰ্যায়ৰ যি সিদ্ধান্ত, আন্দোলন প্ৰত্যাহাৰ হ'ব, আন্দোলন স্থগিত হ'ব, সেই বিষয়ে আমি সকলো দল সংগঠন মিলি পেলাই আলোচনা কৰি আমি সিদ্ধান্ত ল'ম। আমাৰ চিন্তা, আমাৰ যি সঠিক সিদ্ধান্তটো হ'ল দুৰ্ভোগীয়া পৰিয়ালে ন্যায় পাব লাগে, কম্পেনচেশ্যন পাব লাগে, দলবদ্ধ ধৰ্ষণৰ উচিত বিচাৰ, শাস্তি, ফাঁচি, মৃত্যুদণ্ড হ'ব লাগে, ফাষ্ট ট্ৰেক কৰ্টৰ দ্বাৰা হ'ব লাগে, এইটোৱে আমাৰ। আৰু চৰকাৰে যে এই বিষয়টো লৈ আন্দোলনৰ পিছত তেওঁলোকে পদক্ষেপ ল'বৰ কাৰণে তৎপৰতা হৈছে, তাৰ কাৰণেও আমি আদৰণি জনাইছোঁ, ধন্যবাদ জনাইছোঁ। আৰু চৰকাৰে নিজৰ দায়িত্ব সহকাৰে কাৰ্যকৰী কৰিব লাগে, এইটোৱে আমি পুনৰবাৰ এই সময়ত দোহাৰিছোঁ। মাজভাত কাণ্ড, ঢেকীয়াজুলি কাণ্ড, কোকৰাঝাৰত ভূমি বিবাদ কাণ্ড, এইবিলাকত চৰকাৰৰ তৎপৰতা, এক্টিভনেছ, মন্ত্ৰী ডাঙৰীয়া আহিছে, খা খবৰ লৈছে। সুনীল গগৈ কাণ্ড, তাত মন্ত্ৰী গৈছে, তাত DGP ডাঙৰীয়া গৈছে। দুধনৈ কাণ্ড কি কাৰণত তেওঁলোকে গুৰুত্ব নিদিলে, এইটোৱে আমাৰ ডাঙৰ প্ৰশ্ন আছিল। আৰু আজি তেওঁলোকে বাধ্য হ'বলৈ, সৈমান হ'বলৈ বাধ্য হৈছে। তো তাৰ কাৰণে আমি বুজিবলৈ বাধ্য হৈছোঁ যে চৰকাৰ ক'তবা নহয় ক'তবা তেওঁলোকৰ যিখিনি একশ্যন, তেওঁলোকৰ যিখিনি মানে কাম সময়মতে সঠিকমতে কৰিব লাগিছিল, তেওঁলোকে ক'তবা নহয় ক'তবা গাফিলতি আৰু লেহেমীয়া কৰিছে। তৎসত্বেও তেওঁলোকে ডিলে হৈছে, কিন্তু আমাক ন্যায়ৰ পৰা বঞ্চিত কৰিব পৰা নাই। আৰু এই জনতাৰ, ৰাইজৰ যি আৱাজ চৰকাৰলৈকে গৈছে, আমি তাকে বিশ্বাস কৰিছোঁ। আৰু চৰকাৰ নিজৰ কামত লাগক। আমি পৰৱৰ্তী সময়ত এই আন্দোলনৰ মঞ্চৰ পৰা ৰাইজক আমি অৱগত কৰিম যে আমাৰ পৰৱৰ্তী কাৰ্যসূচী, আমাৰ এই আন্দোলনৰ যি বিষয়, সেই বিষয়ে আমি অৱগত কৰিম।